বর্তমান আহি আছো মেছুকা দিখে এয়া মই বর্তমান ড্রাইভিংত আছো কেমেরা বসন ধনমনি রেখাব সমগ্র দৃশ্য কিদরে আমি কেনকা রাস্তাত আমি গৈ আছো আমি বর্তমান এটা পাহাড় যোন অরুণাচলৰ রাস্তা বনাই আছে যেহেতু পাহাড় ইয়াত যথেষ্ট ধুলি আর শিলগুটি মাজে মাজে যাত্রা করছো সমগ্র দেখাব কি সৌন্দর্য পরিবেশের মাজত আমি আহি আছো ধনমনি সমগ্র দৃশ্য দেখাব এনেকুৱা দৃশ্যৰ মাজতে অলপ ঠাই ঘূৰি আমি মনটো আনন্দ উপভোগ কৰিব আহিছোঁ দেখাব এয়া ফগ লাইনে আৰু জেচপিয়ে কাম চলাই আছে নতুনকৈ ৰাস্তা বনাইছে যিহেতু আপোনালোকে যেতিয়া আহিব ইয়াত আৰু দুই তিনি বছৰ পিছত নিশ্চয় ৰাস্তা সুন্দৰ হ'ব এতিয়াও বনাই আছে বহুত ধুনীয়া ৰাস্তা দেখিছে পাহাৰৰ মনোমোহা দৃশ্য কিউফালে সেউজীয়া মাত্ৰ সেউজীয়া পাহাৰৰ নাটনি দৃশ্যৰ মাজত আমি আহি আছো যাত্ৰা কৰি আছো মেছুকা দিশে কিমান ফুটৰ ওপৰত আছো আমি সাগৰৰ পৃষ্ঠৰ পৰা ছহেজাৰ ফুট পৃষ্ঠৰ ওপৰত আছো বৰ্তমান যোনটো হাইষ্ট পইণ্ট বুলি কয় আমি সেই দিশটোৰ মানে গতি কৰি আছো ইয়াত মানুহৰ পাহাৰৰ অৰুণাচলী মানুহৰ জনবসতি ঘন হেৰেঙা যিহেতু সেইকাৰণে অলপ ইয়াত মানুহ দেখিবলৈ পোৱা নাযায় দেখিবলৈ পোৱা গৈছে বহুত টাইমত এয়া ঘৰ দেখিছোঁ আমি হয় আকৌ এখন আমি বস্তি পাইছোঁ ন বৰ্তমান বস্তি বৰ্তমান এখন ধাবাই নে কি নে তেনেকুৱা হ'ব হয় ধাবাই হয় এখন ঘাটত দেখিছিলোঁ চেষ্টা কৰি দেখিছোঁ